নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি 7 নম্বৰ অধ্যায়টোৰ নীতিবিদ্যা এই অধ্যায়টোৰ আমাৰ যিখিনি আধৰুৱা প্ৰশ্ন আছিল তাৰ পৰা আমি আৰম্ভ কৰিম ইয়াৰ 4 নম্বৰ সমুটুকা লিখা ইয়াৰ পৰা আমাৰ আধৰুৱা আছিল বাকি আগৰ ভিডিঅটোত আছে ইয়াৰে 4 নম্বৰত সমুটুকা লিখা ইয়াৰে ক নম্বৰত আছে আদৰ্শনিষ্ঠ বিজ্ঞান আদৰ্শনিষ্ঠ বিজ্ঞানৰ আমি সংজ্ঞাটো পাই আহিছোঁ কি হয় ইয়াতে চোৱা জীৱবিজ্ঞানে কোনো এটা আদৰ্শক বা মানদণ্ডক মাপকাঠি হিচাপে লৈ বিষয়বস্তুৰ মূল্য নিৰ্ধাৰণ কৰে তাক আদৰ্শনিষ্ঠ বিজ্ঞান বোলে যেনে তৰ্ক বিজ্ঞান ইয়াৰ আদৰ্শ হৈছে সত্যতা আমি আদৰ্শনিষ্ঠ বিজ্ঞান কি পাইছোঁ যে কোনো এটা জীৱবিজ্ঞানে কি কৰে কোনো এটা আদৰ্শক মাপকাঠি হিচাপে লৈ এটা বিষয়ৰ মূল্য বিচাৰ কৰে তাক আদৰ্শনিষ্ঠ বিজ্ঞান বোলে তৰ্ক বিজ্ঞান হৈছে আদৰ্শনিষ্ঠ বিজ্ঞানৰ এটা উদাহৰণ আৰু তৰ্ক বিজ্ঞানৰ আদৰ্শ হৈছে সত্যতা সত্যতা বিচাৰ কৰা হৈছে তৰ্ক বিজ্ঞানৰ আদৰ্শ এতিয়া চোৱা নীতিবিজ্ঞান আদৰ্শনিষ্ঠ বিজ্ঞান ইয়াৰ আদৰ্শ হৈছে পৰম কল্যাণ বা পৰম শ্ৰেয় নীতিবিদ্যাই পৰম শ্ৰেয়ক আদৰ্শ বা মাপকাঠি হিচাপে লৈ মানুহৰ আচৰণ আৰু ঐচ্ছিক ক্ৰিয়াৰ নৈতিক মূল্য নিৰ্ধাৰণ কৰে পৰম শ্ৰেয়ক লাভ কৰিবলৈ সেই আচৰণ কেনে হোৱা উচিত সেইটোৱে নীতিবিদ্যাৰ মূল বিষয়বস্তু নীতিবিদ্যাই আচৰণৰ উচিত অনুচিতৰ মাপকাঠি নিৰ্ণয়ৰ ওপৰতহে গুৰুত্ব দিয়ে ই নৈতিক নীতি নিয়মৰ মাজেদি জীৱন যাপন কৰি ইয়াৰ নিৰ্দিষ্ট লক্ষ্য বা আদৰ্শত উপনীত হ'বলৈ মানুহৰ মনত অনুপ্ৰেৰণা জন্মায় এতেকে নীতিবিদ্যাৰ স্বৰূপ হৈছে আচৰণৰ আদৰ্শনিষ্ঠ বিজ্ঞান ইয়াৰে শ্বৰ্ট কুৱেশ্যনৰ দুই এটা হ'ব পাৰে নীতিবিজ্ঞান আদৰ্শনিষ্ঠ বিজ্ঞান নে বিষয়নিষ্ঠ বিজ্ঞান বা তোমাক দিব পাৰে যে নীতিবিজ্ঞানৰ আদৰ্শ কি তেনেকৈও কেতিয়াবা আহে বা নীতিবিজ্ঞানৰ এটা উদাহৰণ দিয়া এনে এইধৰণে সৰু সৰু প্ৰশ্ন হ'ব পাৰে ইয়াৰ পৰা এতিয়া আদৰ্শনিষ্ঠ বিজ্ঞান কাক বোলে সেইটো গম পালা নীতিবিজ্ঞানৰ আদৰ্শ কি হয় আৰু নীতিবিজ্ঞান কিয় আদৰ্শনিষ্ঠ বিজ্ঞান এইখিনি গোটেই এই প্ৰশ্নটোতে সোমাই আছে এতিয়া 6 নম্বৰ প্ৰশ্নত আছে নীতিবিদ্যাৰ পৰিসৰ উত্তৰ চোৱা নীতিবিদ্যা মানুহৰ আচৰণ সম্পৰ্কীয় আদৰ্শনিষ্ঠ বিজ্ঞান গতিকে আদৰ্শৰ প্ৰসংগলৈ অহা সকলোবোৰ বিষয়ে নীতিবিদ্যাৰ পৰিসৰৰ ভিতৰত পৰে নম্বৰ 1 মানুহৰ আচৰণৰ নৈতিক বিচাৰ কৰাই নীতিবিদ্যাৰ উদ্দেশ্য মানুহৰ বাহ্যিক আচৰণৰ মাজেদিয়েই চৰিত্ৰৰ প্ৰকাশ পায় চৰিত্ৰৰ বাহ্য প্ৰকাশেই হৈছে আচৰণ গতিকে নীতিবিদ্যাই মানুহৰ চৰিত্ৰৰ স্বৰূপ উপাদান আৰু লক্ষণ সম্পৰ্কে আলোচনা আৰু অনুসন্ধান কৰে নম্বৰ 2 আছে নৈতিক গুণসম্পন্ন অৰ্থাৎ ভাল বেয়া শুদ্ধ অশুদ্ধ উচিত অনুচিত আদি নৈতিক প্ৰত্যয়বোৰো নীতিশাস্ত্ৰই আলোচনা কৰে কোনো এটা ঐচ্ছিক ক্ৰিয়া ভাল নে বেয়া উচিত নে অনুচিত তাৰ বিচাৰ কৰাই নীতিবিদ্যাৰ উদ্দেশ্য এতিয়া নীতিবিদ্যাৰ উদ্দেশ্য কি যে কোনো এটা ঐচ্ছিক ক্ৰিয়া ভাল হয় নে বেয়া হয় বা উচিত নে অনুচিত সেইটো কৰিবলৈ পাৰি নে নোৱাৰি উচিত হয় নে অনুচিত হয় এইবিলাক সকলো নীতিবিদ্যাৰে মানে উদ্দেশ্য এইখিনি আমি পাওঁ বা এই ধাৰণাবিলাক আমাৰ মনত আহে নীতিবিজ্ঞানৰ জৰিয়তে যদি নীতিবিজ্ঞানৰ জ্ঞান আমাৰ নাথাকিল হয় তেতিয়াহ'লে আমি ভাল কোনটো বেয়া কোনটো বা উচিত কোনটো অনুচিত কোনটো শুদ্ধ কোনটো ভুল কোনটো এইবিলাক আমি বিচাৰ কৰিব নোৱাৰিলোঁ হয় নীতিবিজ্ঞানৰ জৰিয়তে আমি এইবিলাক মানে ভুল শুদ্ধ এইবিলাক বিচাৰ কৰি চলিব পাৰোঁ এতিয়া 3 নম্বৰ পইণ্ট দিয়া আছে যে নৈতিক বিচাৰৰ স্বৰূপ আৰু বিষয়বস্তু আলোচনা কৰোঁতে নীতিশাস্ত্ৰই কেইটামান ধাৰণা মূলসূত্ৰ হিচাপে গ্ৰহণ কৰে এইবোৰক নৈতিক বিচাৰৰ স্বীকাৰ্য সত্য বুলি কোৱা হয় বিনা প্ৰমাণে সত্য বুলি গৃহীত হোৱা মৌলিক নীতিক স্বীকাৰ্য সত্য বুলি কোৱা হয় কেতিয়াবা এই মৌলিক নীতিৰ স্বীকাৰ্য সত্য কাক বোলা হয় তেনেকৈও আহি যায় দিয়া আছে নৈতিক বিচাৰৰ 3টা স্বীকাৰ্য সত্য মানি লোৱা হয় সেইকেইটা হ'ল ব্যক্তিৰ ব্যক্তিত্ব বিচাৰ বুদ্ধি ইচ্ছাৰ স্বাধীনতা এইকেইটা এতিয়া এই নীতিশাস্ত্ৰই 3টা স্বীকাৰ্য সত্য মানি লয় ব্যক্তিৰ ব্যক্তিত্ব বিচাৰ বুদ্ধি ইচ্ছাৰ স্বাধীনতা কেতিয়াবা নীতিশাস্ত্ৰৰ তোমাৰ স্বীকাৰ্য সত্য 3টা লিখা বা তোমাৰ মৌলিক নীতিৰ স্বীকাৰ্য সত্য বুলি কাক কোৱা হয় বা কি কি তেনেকৈও আহি যায় এতিয়া নীতিশাস্ত্ৰৰ পৰিসৰৰ ভিতৰত 4 নম্বৰ পৰিসৰটো হৈছে নৈতিক বাধ্যতাবোধ নীতিশাস্ত্ৰৰ আন এটা আলোচ্য বিষয় নৈতিক বাধ্যতাবোধ
এতিয়া পাঁচ নম্বৰত আছে ইচ্ছাৰ স্বাধীনতা আছে বাবেই আমি নিজৰ নিজৰ ঐচ্ছিক ক্ৰিয়াৰ বাবে নিজৰ নিজেই দায়ী। ইয়াৰ ফলত ভাল কামৰ বাবে পুৰস্কাৰ আৰু বেয়া কামৰ বাবে শাস্তিৰ ব্যৱস্থা আমাৰ সমাজত আছে। পুৰস্কাৰ আৰু শাস্তিৰ নৈতিক আধাৰ নীতিশাস্ত্ৰৰ আলোচনাৰ বিষয়। এতিয়া নীতিশাস্ত্ৰৰ জৰিয়তে আমি কি কৰোঁ, ভাল কাম কৰিলে আমি পুৰস্কাৰ দিওঁ বা বেয়া কাম কৰিলে আমি শাস্তি প্ৰদান কৰোঁ নীতিশাস্ত্ৰৰ জৰিয়তে। সেইকাৰণে মানুহে ভাল কামৰ ফলাফল ভাল পায় আৰু বেয়া কামৰ ফলাফল বেয়া পায়, শাস্তি ভোগ কৰে। ছয় নম্বৰত আছে নীতিবিদ্যা সামাজিক বিজ্ঞান। ইয়াৰ ধাৰণা, প্ৰত্যয় আৰু নিৰ্ণয়বিলাকৰ ওপৰত সামাজিক পৰম্পৰা, ৰীতি নীতি, আচাৰ ব্যৱহাৰৰ যথেষ্ট প্ৰভাৱ পৰে। এইখিনি হৈছে নীতিবিদ্যাৰ পৰিসৰ। কেতিয়াবা ছয় নম্বৰত আহি যায় নীতিবিজ্ঞানৰ পৰিসৰ লিখা, বা প্ৰকৃতিও আহি যায় নীতিবিজ্ঞানৰ প্ৰকৃতি যেনেকৈ আহে। ছয় নম্বৰত আহিলে ছয় নম্বৰ এই ছয়টা লিখিবা, চাৰি নম্বৰী যদি আহে নীতিবিজ্ঞানৰ পৰিসৰ লিখা তেতিয়াহ'লে চাৰিটা পইণ্ট লিখিলেও হ'ব। ক নম্বৰ আছে কামনাৰ সংঘাত। উত্তৰত হ'ব অভাৱ দূৰ কৰিব পৰা বস্তুটোৰ ধাৰণা আৰু বস্তুটো পাবলৈ মনত জন্মা আগ্ৰহ আৰু আকুলতাই হৈছে কামনা। একে সময়তে কামনা একাধিক হ'ব পাৰে। একে সময়তে উদ্ভৱ হোৱা একাধিক কামনাই মনত দ্বন্দ্ব বা সংঘাতৰ সৃষ্টি কৰে, তাকে কামনাৰ সংঘাত বুলি কোৱা হয়। উদাহৰণস্বৰূপে কামনাৰ সংঘাত হৈছে একে সময়তে একাধিক কামনাই মনত সৃষ্টি কৰা দ্বন্দ্ব বা সংঘাতৰ যেতিয়া সৃষ্টি কৰে সেইটোৱে হৈছে কামনাৰ সংঘাত। এতিয়া এই উদাহৰণটো দিছে যে দুৰাৰোগ্য ৰোগী এজনক ঘৰত ৰাখিয়েই মানে ট্ৰিটমেণ্ট ল'বনে নে মেডিকেলত নি পালে ৰোগীজনক ট্ৰিটমেণ্ট কৰিব, বা মেডিকেলত নিলেও তোমাৰ আন আন মানে সংক্ৰমিত ৰোগৰ পৰা সেই ৰোগীজনক বচাব বা সেই সংক্ৰমিত ৰোগৰ পৰা নিজকে ৰক্ষা কৰিব। এইবিলাক মনত যেতিয়া সংঘাতৰ সৃষ্টি কৰে এইটোৱে হৈছে কামনাৰ সংঘাত। একে সময়তে কেইবাটাও কামনাই যেতিয়া মনত মানে সংঘাতৰ সৃষ্টি কৰে সেইটোৱে হৈছে কামনাৰ সংঘাত। এতিয়া ঘ নম্বৰ প্ৰশ্নত আছে ঐচ্ছিক ক্ৰিয়াৰ স্তৰসমূহ। ঐচ্ছিক ক্ৰিয়াৰ স্তৰসমূহ আমি আগতেও পাইছোঁ, বিশ্লেষণ পাম ইয়াতে। উত্তৰত হ'ব ঐচ্ছিক ক্ৰিয়াৰ সাধাৰণতে আমি তিনিটা স্তৰ পাওঁ, যেনে মানসিক স্তৰ, দৈহিক বা শাৰীৰিক স্তৰ, তিনি নম্বৰত বাহ্য স্তৰ বা পৰিসমাপ্তিৰ স্তৰ। এতিয়া মানসিক স্তৰ চোৱা, মানসিক স্তৰৰ কিছুমান উপাদান হ'ল যেনে কৰ্মৰ উৎস, অভাৱবোধ হৈছে মানুহৰ মানসিক ক্ৰিয়াৰ স্তৰ বা উৎস। অভাৱে মানুহৰ মনত অস্বস্তিকৰ আৰু দুখদায়ক অৱস্থাৰ সৃষ্টি কৰে। লক্ষ্য বা উদ্দেশ্য, এইবিলাক হৈছে মানসিক ক্ৰিয়াৰ স্তৰসমূহ। তোমাৰ কেতিয়াবা পৰীক্ষাত মানসিক ক্ৰিয়াৰ স্তৰসমূহ আহি যায় আৰু কেতিয়াবা ঐচ্ছিক ক্ৰিয়াৰ স্তৰসমূহ লিখিব দিয়ে, তেতিয়াহ'লে তোমালোকে ইমান ঐচ্ছিক ক্ৰিয়াৰ স্তৰ বুলি গোটেইকেইটা স্তৰৰে অলপ অলপ লিখি দিবা, আৰু যেতিয়া মানসিক ক্ৰিয়াৰ স্তৰ বুলি আহে, মানসিক ক্ৰিয়াৰ স্তৰ মানে তোমালোকৰ এই মানসিক ক্ৰিয়াৰ উপাদানবিলাক আহিব পাৰে, মানসিক ক্ৰিয়াৰ কেইটামান উপাদান। এতিয়া প্ৰথমতে পালা যে কৰ্মৰ উৎস, কৰ্মৰ উৎসত কি আছে, যে অভাৱবোধ হৈছে মানুহৰ মানসিক ক্ৰিয়াৰ উৎস। এতিয়া অভাৱে মানুহৰ মনত অস্বাস্থ্যকৰ আৰু দুখদায়ক অৱস্থাৰ সৃষ্টি কৰে, এইটো হৈছে কৰ্মৰ উৎস। নেক্সট আছে লক্ষ্য বা উদ্দেশ্য, ইয়াতে হ'ব অভাৱ দূৰ কৰিব পৰা বস্তুটোক ঐচ্ছিক ক্ৰিয়াৰ লক্ষ্য আৰু বস্তুটোৰ চিন্তা বা ধাৰণাক ঐচ্ছিক ক্ৰিয়াৰ উদ্দেশ্য বোলা হয়। এতিয়া লক্ষ্য কাক বোলে আৰু উদ্দেশ্য কাক বোলে, যে অভাৱ দূৰ কৰিব পৰা বস্তুটোক ঐচ্ছিক ক্ৰিয়াৰ লক্ষ্য বোলা হয় আৰু বস্তুটোৰ চিন্তা বা ধাৰণাক ঐচ্ছিক ক্ৰিয়াৰ উদ্দেশ্য বোলা হয়। এতিয়া যেনে উদাহৰণ দিছে চোৱা, শীতত কষ্ট পোৱা মানুহজনৰ বাবে গৰম কাপোৰ হৈছে লক্ষ্য আৰু ইয়াৰ চিন্তা হৈছে উদ্দেশ্য। এতিয়া মানুহজনক গৰম কাপোৰৰ প্ৰয়োজন আৰু সেইটো হৈছে মানুহজনে গৰম কাপোৰ পোৱাৰ লক্ষ্য, বা গৰম কাপোৰ লাগে মানুহজনক প্ৰয়োজন, সেইটো হৈছে মানুহজনে গৰম কাপোৰ পাব লাগে বা সেইটো হৈছে লক্ষ্য মানুহজনৰ। আৰু যেতিয়া গৰম কাপোৰৰ কথা যেতিয়া মনলৈ আহিব, চিন্তা কৰিব, সেইটো হৈছে উদ্দেশ্য, হৈছে যে অভাৱ দূৰ কৰিব পৰা বস্তুটোক লক্ষ্য বোলে, যি অভাৱ দূৰ কৰিব সেইটো হৈছে লক্ষ্য, আৰু যেতিয়া সেই বস্তুটোৰ চিন্তা বা ধাৰণাক উদ্দেশ্য বোলে। মানসিক ক্ৰিয়াৰ আন এটা উপাদান হৈছে কামনাৰ সংঘাত। কামনাৰ সংঘাত হৈছে একে সময়তে কামনা একাধিক হ'ব পাৰে। একে সময়তে উদ্ভৱ হোৱা একাধিক কামনাই মনত দ্বন্দ্ব বা সংঘাতৰ সৃষ্টি কৰে, তাকে কামনাৰ সংঘাত বুলি কোৱা হয়। আমি এইটো কামনাৰ সংঘাতটো আগতেও পাইছোঁ আগৰ প্ৰশ্নত। এতিয়া
আমি মানসিক স্তরের আন এটা উপাদান চাও অভিপ্রায় মানসিক স্তরের উপাদানবোৰৰ ভিতৰত অভিপ্রায় আটাইতকৈ গুরুত্বপূর্ণ কারণ অভিপ্রায় লক্ষ্য উদ্দেশ্য সাধন আৰু পরিণামৰ সম্বন্ধ হয় এটা অভিপ্রায় হৈছে কি লক্ষ্য উদ্দেশ্য সাধন আৰু পরিণামৰ সম্বন্ধয়ে হৈছে অভিপ্রায় অভিপ্রায় ইকুয়াল টু লক্ষ্য প্লাস উদ্দেশ্য প্লাস সাধন প্লাস পরিণাম মানসিক স্তরের এইটো এটা আন এটা উপাদান এইকেইটা হৈছে মানসিক স্তরের উপাদান এতিয়া আমি ঐচ্ছিক ক্রিয়ার সেকেন্ড যেটো স্তর যেটো দ্বিতীয় স্তর দৈহিক বা শারীরিক স্তর সেইটো আলোচনা করিম এতিয়া এইখিনি তোমার মাজতে এইটো মানসিক স্তরের যিকেইটা উপাদান পালো আমি সেইকেইটাও তোমার পরীক্ষাত বেলেগকৈ কেতিয়াবা প্রশ্ন আহি যায় এতিয়া মই গোটেইখিনি এটা এটা প্রশ্নতে দিছো আর যদি তোমালোকৰ ঐচ্ছিক ক্রিয়ার স্তর বুলিয়ে আহে তেতিয়াহলে তোমালোকে এইটো ইমান দীঘলীয়াকৈ নিলিখি শর্টকেও লিখিব পাৰিবা আৰু যদি মানসিক ক্রিয়ার গোটেইকেইটা মানে উপাদান তোমার 6 নম্বর বা 4 নম্বৰত দিয়ে তেতিয়াহলে এই 4টা উপাদান লিখিবা আৰু যদি কিতাপত আছে তোমাৰ এক্সট্রা আছে তোমালোকে চাই লবা তারপরও দুটামান তেনেকৈ 6 নম্বৰৰ কাৰণেও চাই থৈ দিবা এতিয়া ঐচ্ছিক ক্রিয়ার আন এটা স্তর হৈছে দৈহিক বা শারীরিক স্তর এইটো হৈছে অভিপ্রায় পূরণ করার বাবে ব্যক্তিয়ে অঙ্গ প্রত্যঙ্গ আর মাংসপেশীর সঞ্চালন করব লাগিব মানসিক সংকল্পক শরীরের মাধ্যমে কর্মত রূপায়িত করাই হল দৈহিক স্তর দৈহিক স্তর কি হয় যে মানসিক সংকল্পক শরীরের মাধ্যমে কর্মত রূপায়িত করা হৈছে দৈহিক স্তর বা শারীরিক স্তর এতিয়া একেবারে শেষের স্তরটি হৈছে ঐচ্ছিক ক্রিয়ার পরিসমাপ্তির স্তর গতিকে দেখা গল ঐচ্ছিক ক্রিয়ার বিশ্লেষণ করিলে এই তিনিটা স্তর পোৱা যায় ঐচ্ছিক ক্রিয়া সম্পাদন করা কর্তাজন বিচার বুদ্ধি সম্পন্ন ব্যক্তি হব লাগিব কারণ তেনে ব্যক্তিয়ে বিবেচনা নির্বাচন সংকল্প আদি করিব পাৰে আৰু এইটো হৈছে পরিসমাপ্তির স্তর ঐচ্ছিক ক্রিয়ার শেষের স্তর হৈছে পরিসমাপ্তির স্তর এইটোত কি কৈছে যে গোটেইকেইটা স্তরত কি হয় যে কর্তাজনে বিচার বুদ্ধি সম্পন্ন ব্যক্তি হব লাগিব তেতিয়া কি সেই ব্যক্তিজনে বিচার বিবেচনা করে তোমার নির্বাচন বা সংকল্প করব পাৰে শুদ্ধ নে অশুদ্ধ এইবিলাক বিচার করে চাব পাৰে এই তিনিটা হৈছে ঐচ্ছিক ক্রিয়ার স্তর গতিকে আজির ভিডিওটো এইখিনিয়ে যদি ভিডিওটো ভাল লাগিলে তেতিয়াহলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিবা লগতে কমেন্ট করিবা যদি ভিডিওটো ভাল লাগিলে তেতিয়াহলে কমেন্ট করিবা জনাবা কিবা যদি মানে প্রবলেম হয়ে আছে তোমালোকৰ অসুবিধা হলে জনাবা কমেন্টত এইখিনিয়ে ধন্যবাদ।